Hi guys. Hey, all up any fella I see you. Ki koi mobile research da hol mane. Hey, research koi ba double lagye. Hey, dukan na maasol I see you all up. Poisa to naay mane musol. Khuzi bolle potha pribaru ya sato. Hey, rawa khuzi bolle I see you. Yeah. Jo jay research koi ba dam apna lagye video to saara ki bo. Ki paon ki ne paon dekha maro apna lagko. Bas apna lagye nu sabo last to lagye video to. এইটো হৈছে আমাৰ গাঁও নামঘৰটো আচ্ছা গাড়ী কেনে ৰখা আছে সব বেংকাৰ পুৰা লাইন লাগি আছে এইটো সার্ভিসিং সেন্টাৰ তো হেৰ কাৰণে টেংকা বি লাগি লাইন লাগিছে এতিয়া নামৰূপ টাউন তো গাইস ৰিচাৰ্জ কৰি মেলি হৈ গ'ল এতিয়া আপোনালোকক বেলেগ জেগা দেখা দেখো এপিএলৰ নতুন প্ৰজেক্ট কোনটো বনি আছে সেইটো আপোনালোকক দেখাই আছো আপুনি ভিডিঅ'টো চাই থাকক দেখালৈকে তো বলক এই স্কুলখন দেখিছেনে সেইখন মই পঢ়া স্কুল আপোনালোকক দেখাই আছো বলক এইফালে মানে যাব নোৱাৰি এইটো মেৰিনত হয়তো এইফালে হৈ গৈ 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 এই এপিএলৰ সেইফালে সোমাবগৈ লাগিব মানে গেটৰ ভিতৰ ফালে যাব লাগিব গতিকে আপোনালোকে চাই থাকক ভিডিঅ'টো মই দেখাই আছো তো এপিএলৰ ভিতৰত সোমাব লৈছোঁ চাই থাকক আপোনালোকে সি ধুনীয়াকৈ বনাইছে চক ৰাতি বেছি ভাল লাগে ৰাতি লাইট চাইট লুকা থাকেতো ৰাতি অলপ বেছিকৈ ভাল লাগে মানে দিনত ইমান ভাল নালাগে ৰাতি এইখন গোটেই লাইটিং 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 হৈ থাকে কি ধুনীয়া জেগা বনাইছে চক বঢ়িয়া জেগা বনাইছে বে একদম সুন্দৰ আপোনালোকৰ ৰাতি দেখাম পাৰিলে এদিন ৰাতি ভাল লাগে মানে দিনত ইমান ভাল নালাগে ৰাতি লাইট জ্বলি থাকে তো লাইটিং থাকে তো ভাল লাগে পিছে এপিএল হাই স্কুল কনেকশ্যনত কিন্তু এখন হাই স্কুল এপিএল এতিয়া মই এপিএলৰ হাই স্কুলত আছোঁ বৰ্তমান স্কুলটো নুখুলে বাৰু এখন বন্ধ হৈ আছে এখনত পঢ়া নাই মই কিন্তু মই এল পি স্কুলখন পঢ়িছিলোঁ নামৰূপত গতিকে সিটো পাৰে আছে এল পি স্কুলখন মানে মাজত ফ্ৰীখন আছে তো সিটো পাৰে এল পি স্কুলখন আছে য'ত মই পঢ়িছিলোঁ গতিকে আপোনাৰ লগত দেখাই আছোঁ এখন আপোনালোকে এটা শ্বট চাই লওক এইটো অফিচাৰ ক্লাব বনি আছে চক কিমান ধুনীয়াকৈ বনাইছে বহুত ডাঙৰকৈ বনাইছে আকৌ পুৰণাটো দেখাই আছোঁ ৰ'ব পুৰণাটো সৰু আছিলে মানে এতিয়া বহুত ডাঙৰকৈ বনাই এইটো আছিলে পুৰণাটো আছিলে এইটো তো এইটো নতুনটো এইটো এপিএলৰ নতুন প্ৰজেক্টটো দেখাবৰ কাৰণে আহিছোঁ তো আপোনালোকে চাই থাকক ভিতৰলৈতো সোমাব নিদিয়ে অলপ বাহিৰৰ পৰাই দেখাম আৰু আপোনালোকে চাই থাকক ভিডিঅ'টো ইমান ওখ ওখ বনাইছে বহুত ওখ ওখ বে কি দাম এইবিলাক নাজানো কি হয় তো অলপটো প্ৰজেক্ট যোনটো নতুনকৈ বনি আছে আমাৰ এপিএলত নিউ প্ৰজেক্ট আসাম পেট্ৰ কেমিকেলছ লিমিটেড তো আগলৈতো যাব নোৱাৰিম পেচা লগাব এনেকৈ
APL Petro Chemicals Limited. So, কোন ফেলে যাবলগা হৈছে সক এনেকা ডেঞ্জাৰ ডেঞ্জাৰ ৰাস্তা দেখি গৈছো আপোনালোকৰ কাৰণে ইমান কষ্ট কৈছো আপোনালোকে লাইক কৰিব কমেন্ট কৰিব এণ্ড শেয়ার কৰিব ভিডিওটো আইহয় কেনেকা ডেঞ্জাৰ জায়গা ফেলে গৈছো এ ৱাও ভাগ লাগি গছে বে একবাৰ নজৰা দেখো কি ধুনিয়া ৱাহ তো আৰু উপলে উঠি আছো আপোনালোকে ভিডিওটো চাই থাকক আৰু উপলে উঠি আছো ৱাও কি ধুনিয়া ভিউ সক এ মজা আৰু উপলে গৈ আছো কি ধুনিয়া ভিউ সক ৱাও মজা মজা এতিয়া ঘৰত আহি পালোহি ভিডিঅ'টো ইমানতে সামৰিছোঁ যদি ভাল পালে লাইক কৰিব কমেণ্ট কৰিব এণ্ড চেনেলটো ছাবস্ক্রাইব কৰিব আজিলৈ বাই বাই লগ পাই আছোঁ কাইলৈ নেক্সট ভিডিঅ'